Hello everyone, কি খবর আপোনালোকৰ মই ৰুচি আপোনালোক সকলোকে চেনেলে স্বাগতম জনাইছো আজি মই দিনটোত ক'ত গ'লো কৰিলোঁ আপোনালোকক অলপমান দেখাম আপোনালোকে সকলোৱে জানে পৰিৱেশ সদায় চাফ চিকুণ কৰি ৰাখিব লাগে সৌন্দৰ্যময় কৰি তুলিব লাগে তেনে ক্ষেত্ৰত বঙাইগাঁও জিলাখন সৌন্দৰ্যময় কৰি তোলাৰ ক্ষেত্ৰত কিছুমান পদক্ষেপ হাতত লৈছে তাৰে ভিতৰত নৱনিৰ্মাণ NGO তথা আমি বনৰীয়া এটা টীমে কিছুমান ছবি অংকন কৰি তুলিছে আৰু বঙাইগাঁওখন সৌন্দৰ্যময় কৰি তোলাৰ ক্ষেত্ৰত তেওঁলোকে পদক্ষেপ হাতত লৈছে আৰু পিছলৈকেও তেওঁলোকে এইবোৰ অংকন কৰি গৈ থাকিব বহুত ঠাইত তেওঁলোকে অংকন কৰিছে শংকৰ খোলা নাকাটি হিলছ বৰ্তমান এতিয়া বঙাইগাঁও ফ্লাইঅভাৰৰ তলত তেওঁলোকে মহাবীৰ চিলাৰায়ৰ অংকন কৰি আছে বৰ্তমান হোৱা নাই কেইদিনমান আগতে বঙাইগাঁও ফ্লাইঅভাৰৰ তলত আকৌ আঁকিছিল তেওঁলোকে অসমৰ গৌৰৱ লাভলীনা বৰগোহাঁই তেওঁক আপোনালোকে সকলোৱে জানে তেওঁক অংকন কৰি তুলিছে তো বলকচোন তেওঁলোকে কি কয় তেওঁলোকৰ মুখেৰে শুনো আমি বঙাইগাঁৱৰ ফ্লাইঅভাৰত মহাবীৰ চিলাৰায়ৰ ছবি অংকন কৰিবলৈ পাই আমি যথেষ্টখিনি সুখী হৈছোঁ নৱনিৰ্মাণ সংস্থাটোক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমি আমাৰ বনৰীয়াৰ ফালৰ পৰা যিখিনি পাৰোঁ যথেষ্টখিনি চেষ্টা কৰিম যে যিমানখিনি পাৰোঁ চিলাৰায় এটা প্ৰতিমূৰ্তি প্ৰতীক ছবি অতি অংকন কৰিবলৈ যত্ন কৰিম বনৰীয়া ফালৰ পৰা কৈছিলোঁ আমি ইয়াতে এতিয়া চিলাৰায় আঁকি আছোঁ মহাবীৰ চিলাৰায় গতিকে আমাৰ ফালৰ পৰা যিমানখিনি পাৰোঁ আঁকিবলৈ চেষ্টা কৰিম আৰু আপোনালোকেও এইখিনি যে সঁহাৰি দিছে আগৰ ছবিটোক লৈ লাভলীনা বৰগোহাঁইক লৈ আমি যথেষ্টখিনি উৎসাহ পাইছোঁ আৰু দ্বিতীয়তে আপোনালোকে চাই থাকক আমি কাম কৰি যাম আৰু আপোনালোকে যেন আশীৰ্বাদ দি থাকে তাকেই কৈছোঁ সঁচাকৈ এওঁলোকে বহুত ধুনীয়া ছবি অংকন কৰিছে আৰু এওঁলোক সদায় আগুৱাই যাওক আৰু এওঁলোকৰ এটা ফেচবুক পেজ আছে আমি বনৰীয়া বুলি তাত ফ'ল' কৰি দিব মই ডেছক্ৰিপশ্যন বক্সত এওঁলোকৰ লিংকটো দি দিম এতিয়া তাৰ পৰা ওলালোঁ তাৰ পৰা ওলাইনো ক'ত যাওঁ আমি কি কৰোঁ আপোনালোকক দেখাওঁ মৃদুলা ৰাণী বহি আছে মাই নিউ হেয়াৰ ষ্টাইল কেনেকুৱা লাগিছে বাৰু আপোনালোকক মই ফাৰ্ষ্ট টাইম ইমান শ্বৰ্টকৈ চুলি কাটিছোঁ এণ্ড মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা বুলি জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ